বয়লিং আগৰ পৰা হৈ আছিল আগতো স্যার 2020 হৈছিল স্যার 2020 ধোৱাৰ পিছত আৰেষ্ট আৰেষ্টৰ প্ৰপোজাল দিয়া নাছিল এখিনি পাৰ্টত স্যার আমি আৰেষ্ট কৰিছিল কিন্তু ৰিপৰ্ট এটা দি দিওক যে কোন তাৰিখে ৱৰ্ক অৰ্ডাৰ পাইছিল কিমান দিনৰ ক্লোজাৰ আছিল আমাৰ যিখিনি জাগাত ভাঙিলে সেই জাগাত যদি আকৌ মঠাউৰি বনাই মঠাউৰিটো নাথাকিব অকণমান পকাই বনাব লাগিব